নমস্কাৰ প্ৰিয় দৰ্শক ADRE 2.0 বাবে most awaited session এতিলৈ মই মহাশ্বেতা গোস্বামী আপোনালোক সকলোকে স্বাগতম জনালো যদিহে আপোনালোকে আমাৰ এই চেনেলটি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাই পেলাই ভাল পাইছে তেনেহলে লাইক কৰিবলৈ নাপাহৰিব আৰু নিজৰ ফ্ৰেণ্ডছ আৰু ফ্যামিলিৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেনেহলে আহকচোন আজি আমাৰ ADRE 2.0 ৰ বাবে পলিটিৰ এটা ম্যাৰাথন সেশন এটা আৰম্ভ কৰো আৰু ইয়াক আপোনালোকে ডেফিনেটলি পলিটি পাৰ্ট 1 বুলি ক'ব পাৰে কাৰণ আমাৰ পলিটি আগলৈ আহি থাকিব ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চনছ যিকোনো এক্সাম ADRE বা কোনো এক্সামৰ বাবে আমাৰ খুব ইম্পৰ্টেন্ট এটি সাবজেক্ট হয় বুলি আমি সকলোৱে গম পাও নহয় জানো তেনেহলে লেটস বিগিন উইথ দ্য সেশন আৰু আজিৰ আমাৰ যি প্ৰথমটো প্ৰশ্ন সেই প্ৰথমটো প্ৰশ্ন কিহৰ ওপৰত দিছে প্ৰথমটো প্ৰশ্ন দিছে আমাৰ ৰিটছৰ ওপৰত এটা চাওক which of the following reads is a bulwark of personal freedom আমাৰ যি সমূহ ৰিটছ আছে সেই ৰিটছসমূহ আমাৰ ব্যক্তিগত স্বাধীনতাৰ ৰক্ষা কৱচ হিচাপে কোনটো ৰিট ইয়াতে অপচনত যিকেইটা ৰিট দিয়া আছে কোনটো ৰিট ব্যক্তিগত সুৰক্ষাৰ বাবে ৰক্ষা কৱচৰ নিচিনা কাম কৰে সেই বস্তুটো আমি জানিব লাগে এতিয়া মই আপোনালোকক এটা কথা কওঁ ৰিট বুলি যেতিয়া কওঁ আমাৰ যি আৰ্টিকল 32 আমাৰ আৰ্টিকল 32 ৰ আন্ডাৰত সুপ্ৰিম কোৰ্ট আৰু আৰ্টিকল 226 ৰ আন্ডাৰত হাই কোৰ্টক কিছুমান ৰিট প্ৰদান কৰা হৈছে আৰু সেই তাৰে মাজত কেইটামান ৰিট হৈছে মেন্ডামাস হিবাস কৰ্পাছ quo warranto certiorari আৰু এটা আছে prohibition ঠিক আছে এইকেইটা ৰিট প্ৰভাইড কৰা আছে এতিয়া প্ৰশ্নটো সুধিছে আমাৰ ব্যক্তিগত স্বাধীনতাৰ ৰক্ষা কৱচ হিচাপে এই চাৰিটা আমাৰ যি অপচন দিয়া হৈছে এই চাৰিটা ৰিটৰ ভিতৰত কোনটো হ'ব শুদ্ধ উত্তৰ আমাৰ শুদ্ধ উত্তৰ হ'ব হিবাস corpus মনত ৰাখিব হিবাস corpus is very important কিয় কাৰণ যি কোনো যদি আজি unlawful imprisonment হ'ব পাৰে বা unlawful detention যদি কাৰোবাক কৰা হৈছে তেনেহলে কি কৰা হয় তেনেহলে হিবাস corpusৰ আন্ডাৰত হে মানুহজনক সুৰক্ষা প্ৰদান কৰা হয় and this is why these reads are very important তাৰ ভিতৰত হিবাস corpus ব্যক্তিগত আমাৰ ব্যক্তিগত স্বাধীনতাৰ ৰক্ষা কৱচ হিচাপে very very important moving on to the next question It is which of the following is true about Supreme Court? আমাৰ যি উচ্চতম ন্যায়ালয় আছে আমাৰ উচ্চতম ন্যায়ালয়ৰ ওপৰত কেইটামান অপচন দিয়া গৈছে ইয়াৰ ভিতৰত কোনটো সত্য তাৰ মানে আমি কি গম পাইছো তাৰ মানে এই চাৰিটা অপচনৰ ভিতৰত তিনটা ভুল আৰু এটা শুদ্ধ প্ৰথমতে দিয়া হৈছে it has only the appellate jurisdiction আজি আপুনি নিজে ভাবকচোন এপিল কৰিব পৰা ক্ষমতা অকল সুপ্ৰিম কোৰ্টৰ লগতে আছে নেকি আপুনি যদি কিবা কাৰণত কিবা বস্তু যে এপিল কৰিব লাগে আপুনি হাই কোৰ্টকতো এপিল কৰিব পাৰে তেনেহলে আমি গম পালো এই যেটো অপচন এই অপচনটো ডেফিনেটলি শুদ্ধ হ'ব নোৱাৰে তেনেহলে আমি এই অপচনটোক কাটি দিলো এলিমিনেট কৰি দিলো নেক্সট অপচনত আছে ইট ইজ দা হাইয়েষ্ট ফেডাৰেল কোৰ্ট অফ ইণ্ডিয়া ডেফিনেটলি হ'ব পাৰে এণ্ড হয় তথাপিও আমি বাকি option কেটা আমি চাই নও কি দিয়া আছে it does not have the original jurisdiction এটা original jurisdiction বুলি ক'লে কি বুজা যায় ধৰি লওক কেতিয়াবা দুখন ষ্টেটৰ মাজত কিবা ডিসপিউট হল কিবা হোম কাজিয়া পেছাল লাগি আছে দুখন ষ্টেটৰ মাজত বা ষ্টেট আৰু সেন্টাৰৰ মাজত কিবা কাজিয়া পেছাল লাগি আছে ষ্টেট আৰু ইউনিয়ন টেৰিটৰিৰ মাজত কেতিয়াবা লাগিব পাৰে ন কিবা ইস্যুজ হ'ব পাৰে তেনে স্থলত এই ইস্যুজ বিলাক কোনো হাই কোৰ্টৰ ওচৰত লৈ যাব নোৱাৰে কাৰণ দুখন ষ্টেটৰ মাজত হৈ আছে আৰু এইবিলাক অৰিজিনাল জুৰিসডিকচনৰ আন্ডাৰত পৰিব আৰু এই জুৰিসডিকচন কাৰ লগত আছে এই জুৰিসডিকচন এই অৰিজিনাল জুৰিসডিকচন সুপ্ৰিম কোৰ্টৰ লগত আছে ইয়াতে কি কৈছে it does not have the original jurisdiction বুলি ক'লে তাৰ মানে কি তাৰ মানে এই ষ্টেটমেন্টটো ভুল বুলি আমি গম পালো কাৰণ অৰিজিনাল jurisdiction সুপ্ৰিম কোৰ্টৰ লগত আছে বুলি আমি গম পালো আৰু আমাৰ যেটো শেষৰটো অপচন it can amend the constitution আমাৰ যে সংবিধান amend কৰা process সুপ্ৰিম কোৰ্টৰ লগত আছে জানো নাই ডেফিনেটলি এই processটো আমাৰ পাৰ্লিয়ামেন্টাৰী প্ৰসিডিউৰে কৰা হয় তেনেহলে আমি গম পালো আমাৰ শুদ্ধ উত্তৰ কি হ'ল আমাৰ শুদ্ধ উত্তৰ অপচন বি যেটো আমাৰ ইটস আ হাইয়েষ্ট ফেডাৰেল কোৰ্ট অফ আৱাৰ কান্ট্ৰি ৰাইট তেনেহলে পিছৰ প্ৰশ্নটো আমাৰ তৃতীয় প্ৰশ্নটোলে আমি আগবাঢ়ো ইন which of the following does the subject of cooperative society fall আমাৰ যে সমবায় সমিতি এই সমবায় সমিতি
কোনটো লিষ্টৰ আন্ডাৰত পৰে এটা চাওক আমাৰ যে 7 স্কেডিউল আছে আমাৰ টোটাল 12টা স্কেডিউল আছে ঠিক আছে আমাৰ 12টা স্কেডিউলৰ মাজত যেটো আমাৰ 7 স্কেডিউল সেই 7 স্কেডিউলে কি কৰিছে কিছুমান পাৰ্টিকুলাৰ পাৱাৰ চেণ্টাৰক দিছে আৰু কিছু পাৰ্টিকুলাৰ পাৱাৰ ষ্টেটক দিছে আৰু সেই অনুসৰি কেইখনমান লিষ্ট বনাইছে ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট আমাৰ কনকাৰেন্ট লিষ্ট এটা যেটো আমাৰ সমবায় সমিতি বা কোঅপাৰেটিভ সোসাইটি এই কোঅপাৰেটিভ সোসাইটি কোন লিষ্টৰ অন্তৰ্গত ইউনিয়ন লিষ্ট ne state list ne concurrent list ne residuary powers of the government yar shuddha uttor tu hobo amar state list monot rakhibo yar shuddha uttor tu ki hoy yar shuddha uttor tu state list aru mo already kolwe apnalok 7 scheduler underot amar kisuman powers amar bhogai dia hoise center aru state or mazat moving on to the next question the president may appoint all the following except ami amar gom pau je amar rashtrapati বিভিন্ন ইম্পৰ্টেন্ট পজিশন হোল্ডাৰ্ছক এপইন্ট কৰে হয়নে যেনে প্ৰাইম মিনিষ্টাৰক এপইন্ট কৰে সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছক CJI এপইন্ট কৰা আমি দেখা পাওঁ তেনেহলে এই চাৰিওটা অপচনৰ ভিতৰত কাৰোবাক এপইন্ট নকৰে সুপ্ৰিম কোৰ্টে কাক এপইন্ট নকৰে অপচন এ প্ৰাইম মিনিষ্টাৰ নহয় প্ৰাইম মিনিষ্টাৰক আমাৰ প্ৰেসিডেন্টে এপইন্ট কৰে ঠিক আছে গভৰ্ণৰকো প্ৰাইম মিনিষ্টাৰ বা প্ৰেসিডেন্টে এপইন্ট কৰে তেনেহলে ইয়াতে কি hudiছে কাক এপইন্ট নকৰে বুলি hudiছে তেনেহলে এইটো আমাৰ ভুল ঠিক আছে হাই কোৰ্টৰ জাজ সুপ্ৰিম কোৰ্টৰ হক বা হাই কোৰ্টৰ হক কাক এপইন্ট কোনে এপইন্ট কৰে প্ৰেসিডেন্টে এপইন্ট কৰে তো দিস উইল অলসো বি ইনকাৰেক্ট তেনেহলে আমাৰ বাকি কি থাকিলে ৰাজ্যসভাৰ চেয়াৰপাৰসন ৰাজ্যসভাৰ যোন চেয়াৰপাৰসন তেওঁক presidente appoint nokore and this is the correct answer monot rakhibo rajya sabhar chairperson ba chairman kun hoy rajya sabhar chairman hoy amar vice president of india monot rakhibo vice president jun hoy amar uporashtrapati amar bharator juni uporashtrapati hoy teo by default teo rajya sabhar chairperson hisabe teo appoint hoy jay ene khetrot presidente appoint nokore thik ase moving on to the next question article 14 খুব ইম্পৰ্টেন্ট এটা আৰ্টিকেল হয় আমাৰ ফান্ডামেন্টাল ৰাইটস আমাৰ যি মৌলিক অধিকাৰ এই মৌলিক অধিকাৰত আমাৰ কি পৰে আৰ্টিকেল 12 ৰ পৰা হয়নে আৰ্টিকেল 12 ৰ পৰা আমি দেখা পাও আমাৰ কেইটামান আৰ্টিকেলস আমাৰ মৌলিক অধিকাৰৰ আন্ডাৰত পৰা আমি দেখা পাও ৰাইট আৰু টেনেস্থলত আপোনালোকে চাওক আৰ্টিকেল 14 guarantees equality before law and equal protection of law these are something which is very very important ঠিক আছে আমাৰ যি অনুচ্ছেদ 14 হে অনুচ্ছেদ 14 equality before law and equal protection of law কাক দিয়ে option a to all persons living within the territory of India এটা ভাৰতৰ টেৰিটৰিত যিমান মানুহ থাকে হিলাগে সিটিজেন হক নন সিটিজেন হক জুনে ভাৰতত থাকে সকলোৱে ইকুৱেলিটি বিফৰ ল ইকুৱেল প্ৰটেকচন অফ ল পাবনে নেক্সট অপচন অল ইণ্ডিয়ান সিটিজেন্স লিভিং ইন ইণ্ডিয়া চাওক দুটা অপচনৰ ডিফাৰেন্স আছে এটা কৈছে অল পিপল সকলো মানুহ ভাৰতত বসবাস কৰা সকলো মানুহ ইণ্ডিয়ান নন ইণ্ডিয়ান অপচন বি কি কৈছে অকল ইণ্ডিয়ান সিটিজেন অপচন সি কি কৈছে অল পাৰ্সনস ডমিসাইলড ইন ইণ্ডিয়া ঠিক আছে যোনে সিটিজেনশিপ পাইছে অল পাৰ্সনস ন্যাচাৰাল এজ ওয়েল এজ আৰ্টিফিশিয়াল আমাৰ শুদ্ধ উত্তৰ কি হ'ব আমাৰ যি ইকুৱেলিটি বিফৰ ল ইকুৱেল প্ৰটেকচন অফ ল ইয়াৰ আন্ডাৰত কাক প্ৰভাইড কৰা হয় টু অল পাৰ্সনস লিভিং উইদিন দি টেৰিটৰি অফ ইণ্ডিয়া ইয়াত কোনো ধৰণৰ ডিসক্ৰিমিনেশ্যন কৰা নহয় কোনো কাষ্টৰ বেচিছত ডিসক্ৰিমিনেশ্যন কৰা নহয় কোনো সেক্স বা জেন্ডাৰৰ বেচিছত ডিসক্ৰিমিনেশ্যন কৰা নহয় কোনো ক্ষেত্ৰত racial discrimination কৰা নহয় ভাৰতত বসবাস কৰা সকলো মানুহৰ বাবে আৰ্টিকেল 14 ৰ এই ইকুৱেলিটি বিফৰ ল এণ্ড ইকুৱেল প্ৰটেকচন ল ইজ এপ্লিকেবল ঠিক আছে আপোনালোকে সব অন গ্ৰাউণ্ডছ অফ ৰিলিজন ৰেচ কাষ্ট সেক্স অৰ প্লেচ অফ বাৰ্থ সকলোকে প্ৰটেকচন দিয়া আমি দেখা পাওঁ ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে the Indian constitution is regarded as আমাৰ যে ভাৰতৰ এই সংবিধান আমাৰ এই সংবিধানৰ নেচাৰটো কেনেকুৱা ক্যাৰেক্টাৰিষ্টিক কেনেকুৱা ফেডাৰেল মানে যত সেন্টাৰ আৰু ষ্টেটৰ পাৱাৰছ ডিভাইড কৰা আছে ইউনিটাৰী যত সেন্টাৰে মেইন ষ্টেটৰ তেনেকে সেন্টাৰে মেইন কোনো ষ্টেট তেনেকুৱাকে বুলিবলৈ বিশেষ তেনেকুৱা নাই
parliamentary ne federal inform and unitary in spirit eta amar je bharator সংবিধানৰ ওপৰত আপোনালোকৰ যদি বেসিক আইডিয়া এটা আছে তেনেহলে নিশ্চয় আপোনালোকে গম পাব কি হ'ব আমাৰ উত্তৰটো কওকচোন আমাৰ শুদ্ধ উত্তৰ হ'ব অপচন ডি federal inform and unitary in spirit eta চাওক মই এখিনতে আপোনালোকক জনাই থওঁ যে আমাৰ যে নো ডাউট আমাৰ most of the time আমাৰ কি আছে আমাৰ strong center ase he karone unitary in spirit boli koise amar center ki hoy amar center is our union government is more powerful hoy amar center besi strong hoy he boli center e ইচ্ছা কৰিলে সকল সময়তে ষ্টেটৰ মেটাৰ্স লৈ পেলে বাৰে বাৰে ইনভেড বাৰে বাৰে ইন্টাৰফেয়াৰ কৰিব নোৱাৰে বহু সময়ত আমি দেখা পাওঁ চেণ্টাৰৰ এটা নিজৰ এটা পাৱাৰ আছে ষ্টেটৰো নিজা পাৱাৰ আছে সেই কাৰণে আমি অলৰেডি আমি এটা প্ৰস্তাৱ এটা দেখিলো আমাৰ 7th স্কেডিউলে কি কৰিছে চেণ্টাৰ আৰু ষ্টেটৰ মাজত পাৱাৰছ সমূহ ভগাই পেলাই লিষ্ট দিছে চেণ্ট্ৰেল লিষ্ট বা ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট কনকাৰেন্ট লিষ্ট এনেকৈ লিষ্ট বনাই দিছে সকলোৰে নিজা নিজা কাম নিজা নিজা দায়িত্ব নিজা নিজা পাৱাৰ ৰাইট কিন্তু কি হয় কিন্তু যেতিয়া আমাৰ ইমাৰ্জেন্সি হয় ঠিক আছে দেখত যেতিয়া অশান্তিৰ সৃষ্টি হয় স্পেসিফিক্যালি আন্ডাৰ আৰ্টিকল 356 যেতিয়া আমাৰ প্ৰেসিডেন্ট ৰুল বুলি আমি কওঁ এটা ইমাৰ্জেন্সি হয় ষ্টেট ইমাৰ্জেন্সি বুলিও কোৱা হয় বা প্ৰেসিডেন্ট ৰুল বুলিও কোৱা হয় সেই সময়ত কি হয় সেই সময়ত আমাৰ কি কৰা হয় আমাৰ যে ষ্টেটৰ যে গভৰ্নমেন্ট সেই ষ্টেটৰ গভৰ্নমেন্ট একেবাৰে ডিসমিস কৰি দিয়া হয় মনত ৰাখিব ষ্টেটৰ গভৰ্নমেন্ট ডিসমিস কৰি পেলাই আলটিমেটলি চেণ্টাৰৰ ওচৰত পাৱাৰ আহি যায় এনেকুৱা ধৰণৰ আমি কিছুমান এক্সেপচনেল কেसेस কিছুমান পাওঁ যত আমাৰ চেণ্টাৰ বেছি পাৱাৰফুল হৈ যায় এতিয়া মই আপোনালোকক এটি প্ৰশ্ন সুধো যদি প্ৰশ্নটোৰ উত্তৰ দিব পাৰে তেনেহলে যদি আপোনালোকে জানে প্ৰশ্নটিৰ উত্তৰ তেনেহলে আপোনালোকে কাইন্ডলি কমেন্ট সেকশনত কমেন্ট বক্সত আমাক জনাবলৈ নাপাহৰিব এটা যে এই ফিচাৰটো মই যে আপোনালোকক ক'লো আমাৰ কনস্টিটিউশনখন কেনেকুৱা হয় ফেডাৰেল হয় ঠিক আছে ফেডাৰেল ইনফৰ্ম এণ্ড ইউনিটাৰী পাৰ্টটো আছে এই যেটো ক্যাৰেক্টাৰিষ্টিক আমাৰ ভাৰতৰ সংবিধানখন বিভিন্ন অন্য দেশৰ বিভিন্ন সংবিধানৰ পৰা কিছু নহয় কিছু এলিমেন্টস কিছুমান আমি তেওঁলোকৰ পৰা আমি ইনস্পায়াৰ হৈ পেলাই আমি গ্ৰহণ কৰিছো এই যেটো এলিমেন্ট ফেডাৰেলিজমো আছে ফেডাৰেল সিস্টেম উইথ ইউনিটাৰী বায়াস বুলি কওঁ এই পাৰ্টটো এই ক্যাৰেক্টাৰিষ্টিকটো আমি কোনখন দেশৰ পৰা আমি লৈছো মই চাৰিটা অপচন আপোনালোকক দি দিও অপচন এ US অপচন বি কানাডা Option C, Britain by England. Or option D, South Africa. মই কি কৈছো এই যেটো আমাৰ ক্যাৰেক্টাৰিষ্টিক এই ক্যাৰেক্টাৰিষ্টিকখন ভাৰতৰ কোনখন সংবিধানৰ পৰা ভাৰতে বৰো কৰিছে US নে কানাডা নে ব্ৰিটেইন নে সাউথ আফ্ৰিকা উত্তৰটি যদি আপোনালোকে জানে শুদ্ধ উত্তৰটি আমাক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব তেনেহলে আহক ইয়াৰ পিছৰ প্ৰশ্নটিলৈ আমি আগবাঢ়ো ইণ্ডিয়া ইজ এ ডেমোক্ৰেটিক ৰিপাব্লিক আমাৰ দেশখন কি হয় গণতান্ত্ৰিক গণৰাজ্য বুলি কওঁ কেলে there is a independence of judiciary হেই কাৰণে কোৱা হয় জানো গণতন্ত্ৰ কি কাৰণে কোৱা হয় হেই কাৰণটো ডেফিনেটলি নকয় কি কাৰণে কয় কাৰণ আমাৰ যিগৰাকী প্ৰেসিডেন্ট আমাৰ প্ৰেসিডেন্টক কি কৰা হয় ইনডাইৰেক্ট ইলেকশনৰ থ্ৰুৰে তেখেতক ইলেক্ট কৰা হয় নে নহয় এতিয়া আপুনি যদি ব্ৰিটেইন আপুনি যদি ইংলেণ্ডৰ ক্ষেত্ৰত চাই ইংলেণ্ডৰ কুইন গৰাকী কি কৰা হয় হেতু এটা মনাৰ্কিয়েল ফৰ্ম হয় তেওঁলোকে হেতু খানদানী তেওঁলোকে তেনেকে বংশ তেওঁলোকৰ সেই বংশটোৱে তেওঁলোকে গৈ আছে কিন্তু আমাৰ ক্ষেত্ৰত আমাৰ যোন প্ৰেসিডেন্ট হয় আমাৰ প্ৰেসিডেন্টক আমি সদায় ইলেক্ট কৰো যদিও বা আমি ডাইৰেক্টলি ভোট দিও ইনডাইৰেক্ট ইলেকশনটো ডেফিনেটলি হয় রাইট তো সেই কাৰণে আমাৰ দেশখনক কি হয় আমি গণতন্ত্ৰ আমি গণতান্ত্ৰিক আমি আমাৰ কি বুলি কোৱা হয় গণতান্ত্ৰিক গণৰাজ্য ডেমোক্ৰেটিক ৰিপাব্লিক তো ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব the head of the state is elected by the people through indirect election মনত ৰাখিব head of the state বুলি কাক কোৱা হয় head of the state যোন আমাৰ নমিনেল হেড হয় তেৱে হেড অফ দি ষ্টেট অৰ্থাৎ প্ৰেসিডেন্টক কোৱা হৈছে এআই হৈছে আমাৰ শুদ্ধ উত্তৰ তেনেহলে ইয়াৰ পিছৰ প্ৰশ্নটি হৈছে The provision for contingency fund of India as well as for each state has been made under Article 267, Article 270, Parliamentary legislation, ne presidential order. Yar shuddha uttortu hoise Article 267. Monot rakhibo amar ji contingency fund ase. Contingency fund very important hoy. Bibhinno dhoroner amar allowance or babe contingency fund khub proyojoniyo hoy. Thik ase? Etia ei contingency fund of India pora ei contingency fund of India under যে আমাৰ আৰ্টিকেল 267 আছে তাৰ আন্ডাৰত আমাৰ কি কৰা হৈছে এই প্ৰভিজনটো ৰখা হৈছে ঠিক আছে তাৰ পিছত চাওক which of the following is not a power of the high court
যেনেকৈ সুপ্ৰিম কোৰ্ট আমাৰ যে উচ্চতম ন্যায়ালয়ৰ যেনেকৈ কিছুমান পাৱাৰ্ছ আছে হাই কোৰ্টৰো ডেফিনেটলি কিছুমান পাৱাৰ আছে এই চাৰিওটা অপশ্যনৰ ভিতৰত কোনবা এটা কিন্তু হাই কোৰ্টৰ পাৱাৰ নহয় ঠিক আছে কি কৈছে অপশ্যন এ সুপাৰভিজন over all courts under its jurisdiction এটা হাই কোৰ্ট এটা আমাৰ হাই কোৰ্টৰ আন্ডাৰত যে নিজৰ জুৰিসডিকশনৰ হাই কোৰ্টৰ আন্ডাৰত যি সমূহ অন্য যিবিলাক কোৰ্টছ আহে তেওঁলোকৰ supervision কৰাটো হাই কোৰ্টে ডেফিনেটলি সুপাৰভাইজ কৰে এটো হ'বই নোৱাৰে this is a function of high court jurisdiction over revenue matters revenue related টকা পইচা related revenue related definitely high court হে কৰে supervision over tribunals constituted by law related to the armed forces এতিয়া আমাৰ কিছুমান ট্ৰাইব্যুনেলছ আছে ট্ৰাইব্যুনেল সমূহক আমি কি বুলি কওঁ quasi judicial body বুলি কওঁ ঠিক আছে আজি বহু সময়ত আমি দেখা পাওঁ এতিয়া আপোনালোকে নিশ্চয় শুনিছে এখন সিনেমা এখন আছিল সিনেমাখন এক্স্যাক্টলি মোৰ নাম মনত নাই কিন্তু সানি দেওল আছিল তাতে ডায়লগ এটা খুব ফেমাস তাৰিখ পে তাৰিখ তেওঁ কৈ না যায় জানো ইমানেই কেसेस পেন্ডিং হৈ থাকে ইমানেই কেसेस পেন্ডিং হৈ থাকে যে আলটিমেটলি সেই তাৰিখ পে তাৰিখ ডেটস দিয়ে থাকে আমাৰ সিস্টেম তেনেকৈ চলি গৈছে ফাইলস পেন্ডিং হৈ আছে এইটো মাজতে ৰিপৰ্ট লাইছে কিমান লাখ কেস এটা পেন্ডিং হৈ আছে হেহে অতি কম সময়ৰ ভিতৰত কেস সমূহ যদি আমি সঠিকমতে আমি যদি ঠিকঠাক কৰিবলে আমি যদি কামটো শেষ কৰিব লাগে তাৰ বাবে কি কৰা হৈছিল তাৰ বাবে ট্ৰাইব্যুনেলছ সমূহ স্থাপন কৰা হৈছিল আৰু এই ট্ৰাইব্যুনেলছ স্পেশালি আমি যদি চাও ল ৰিলেটিং টু দি আৰ্ম ফোৰ্স ট্ৰাইব্যুনেল যি আমাৰ ট্ৰাইব্যুনেল উইথ ল ৰিলেটেড টু দি আৰ্ম ফোৰ্স এই ক্ষেত্ৰত হাই কোৰ্টৰ কিন্তু কোনো ধৰণৰ পাৱাৰ নাই তেনেহলে ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন সি অপচন ডিত কি দিয়া আছে ইস্যু ৰিটস চাওক মই আজি প্ৰথম প্ৰশ্নতে কৈছো আমাৰ হাই কোৰ্টৰ আন্ডাৰত আৰ্টিকল 226 আমাৰ যে আৰ্টিকল 226 আছে আমাৰ হে আৰ্টিকল 226 ৰ আন্ডাৰত হাই কোৰ্টে কিছুমান ৰিটস পায় হে কি certiorari ki habeas corpus mandamus certiorari prohibition quo warranto ei gute keta writs high court yo supreme court nista paitene hole shuddha uttor ami gom palu option c yar pisat according to the constitution of india the maximum number of members representing the union territories in the lok sabha cannot exceed eta apnaloke muk kokson lok sabha maximum capacity kiman maximum capacity 550 এটো হৈছে ম্যাক্স ঠিক আছে ইয়াৰে ভিতৰত 530 জন 30 ঠিক আছে এটো 30 হয় 530 জন কোৰ পৰা ইলেক্ট কৰা হয় ষ্টেট সমূহৰ পৰা ডাইৰেক্ট ইলেকশনৰ মাধ্যমেৰে ইলেক্ট কৰা হয় আমাৰ যি ৰিসেন্ট লোকসভা ইলেকশন হৈ গল ঠিক আছে আৰু বাকি ৰিমেইনিং যি 20টা সিট সেই 20টা সিটৰ বাবে কোৰ পৰা লোৱা হয় ইউনিয়ন টেৰিটৰি সমূহৰ পৰা লোৱা হয় ঠিক আছে ইউনিয়ন টেৰিটৰি মানে কেন্দ্ৰীয় শাসিত অঞ্চল সমূহৰ পৰা লোৱা হয় ম্যাক্সিমাম ইউনিয়ন টেৰিটৰিৰ পৰা কিমান হ'ব 20 শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ 20 হ'ব ঠিক আছে মই যেখিনি কলো হেখিনি ইয়াতে এক্সপ্লেইন কৰা আছে অতি সুন্দৰভাৱে নেক্সট The legislative council in a state can be created or disbanded by the এখন ৰাজ্যৰ যে বিধান পৰিষদ সেই বিধান পৰিষদ গঠন কৰা বা ভংগ কৰাৰ নিয়ম কোনে গঠন কৰিব পাৰে আজি এখন ৰাজ্যৰ বিধান পৰিষদ যদি কোনোবাই গঠন কৰিব বিচাৰিছে বা ভংগ কৰিব বিচাৰিছে এই ইয়াতে কাৰ এটা কোনে ইম্পৰ্টেন্ট ৰোল প্লে কৰিব the state legislative assembly alone State Legislative Assembly অকলে আজি তেওঁলোকৰ যদি বিধান পৰিষদ আছে আজি তেওঁলোকে ইচ্ছা কৰিলে অকলে নিজৰ সেই বিধান পৰিষদখন ভংগ কৰি দিব পাৰিব জানো নিশ্চয় নোৱাৰে অকলে নিশ্চয় নোৱাৰে ঠিক আছে পাৰ্লিয়ামেন্ট alone আজি আমাৰ পাৰ্লিয়ামেন্টেও ইচ্ছা কৰিলে অকলে কৰিব পাৰিব জানো ডেফিনেটলি নোৱাৰে তাৰ পিছত কি আছে পাৰ্লিয়ামেন্ট on recommendation of the state legislature definitely India is a country with federal system and with unitary bias whereby যিকোনো কাম আমি দেখা পাও এটা কোঅপাৰেচনৰ মাধ্যমেৰে আমাৰ চলি থাকে কোঅপাৰেটিভ ফেডাৰেলিজম হে কাৰণে কোৱা হয় কোঅপাৰেটিভ ফেডাৰেলিজম আমাৰ চলি থাকে তেনে স্থলত আজি যিকোনো এটা ইম্পৰ্টেন্ট মেটাৰ দিস ইজ এন ইম্পৰ্টেন্ট মেটাৰ আৰু এনেবোৰ ইম্পৰ্টেন্ট মেটাৰ আজি এখন বিধান পৰিষদৰ ক্ষেত্ৰত যদি কিবা বিধান পৰিষদৰ আজি এখন নতুন ষ্টেট এখন ফৰ্ম হল আৰু সেই নতুন ষ্টেটখনত যদি আজি বিধান পৰিষদ এখন গঠন হ'ব লাগে তাৰ কাৰণে কোনে অকল সেই ষ্টেটৰ ৰেসপন্সিবিলিটি নহয় পাৰ্লিয়ামেন্টেও এটা গুৰুত্বপূৰ্ণ ৰোল প্লে কৰিব ঠিক আছে সো তেনে ক্ষেত্ৰত
তেনে ক্ষেত্ৰত you need to keep in mind option C will be the correct answer ঠিক আছে state legislative councilor বাবে আমাৰ কোনে কৰিব পাৰিব state legislature আৰু parliament দুয়ো মিলি পেলাই এই কামটো কৰিব শুদ্ধ উত্তৰ হ'ব আমাৰ option C আৰু এই কোট আছে article 169 ৰ অন্তৰ্গত next The Prime Minister is said to hold office during the pleasure of the President, but in reality, he stays in office as long as he enjoys the confidence of. Our Prime Minister, Lok Sabhat, kiman din thakibo paribo? Kiman din Prime Minister hoi thakibo paribo? Jetiarloike teo electorator confidence pai thakibo, tetiarloike হয়নে আজি ধৰি লওক আজি আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীক নিজৰ ইলেক্টৰেট তেও জোৰ প্ৰায় উঠিছে তাৰে এৰিয়াৰ ইলেক্টৰেটৰ মানুহে তেওঁক এপইন্ট তেওঁক ইলেকশ্যনত জিকালে দেন বিভিন্ন হেৰে তেওঁ আলটিমেটলি পাৰ্টিয়ে ডিসাইড কৰি মিলি তেখেতক প্ৰাইম মিনিষ্টাৰ বনালে হে তেতিয়ালৈকে তেওঁ প্ৰাইম মিনিষ্টাৰ হৈ থাকিব পাৰিব যেতিয়ালৈকে ইলেক্টৰেটেটো নিজৰ ভোট প্ৰদান কৰিলে ভোট দি মিলি হৈ গল ঠিক আছে তাৰ পিছতো আমি দেখা পাওঁ বহু সময়ত আমি দেখা পাওঁ যে প্ৰাইম মিনিষ্টাৰ হোৱাৰ পিছতো তেওঁৰ যে কাউন্সিল অফ মিনিষ্টাৰ থাকে হে কাউন্সিল অফ মিনিষ্টাৰ বহু সময়ত এজন প্ৰাইম মিনিষ্টাৰ আন্ডাৰ হে কাউন্সিল অফ মিনিষ্টাৰ লোকসভাৰ আন্ডাৰ ভংগ হ'ব পাৰে কেতিয়া নো কনফিডেন্স মোশনৰ কথা আপোনালোকে শুনিছেনে নো কনফিডেন্স মোশন যদি হে লোকসভাত এনেকুৱা নো কনফিডেন্স মোশন যদি পাস কৰা হয় আৰু কোনে পাস কৰে অপজিশনে যদি পাস কৰে ঠিক আছে minimum 50 জন মেম্বাৰৰ এপ্ৰুভেল লাগিব মিনিমাম হে 50 জন মেম্বাৰৰ এপ্ৰুভেলৰ পিছত নো কনফিডেন্স মোশন পাস কৰা হয় আৰু তাৰ পিছত এটা ভোটিংৰ নিচিনা সিস্টেম হয় যদি হে নো কনফিডেন্স মোশনত যদি ফাইনাল ৰিজাল্টত যদি ওলাই যে নাই আমাৰ কনফিডেন্স নাই এই পাৰ্টিকুলাৰ প্ৰাইম মিনিষ্টাৰ বা তেওঁৰ এই মিনিষ্ট্ৰীৰ ওপৰত আমাৰ ভৰসা নাই আমাৰ ভৰসা উঠি গৈছে তেতিয়া হলে কি হ'ব তেতিয়া হলে তেওঁ পুনৰ তেওঁ ইলেক্টৰেটে তেওঁ নিজৰ সাধাৰণ ৰাইজে আমি মানুহে যিমানে আমি তেওঁক ইলেক্ট নকৰো কিয় আলটিমেটলি তেওঁ প্ৰাইম মিনিষ্টাৰ হৈ থাকিব নোৱাৰে প্ৰাইম মিনিষ্টাৰ অটোমেটিক্যালি তেওঁৰ গোটেই গভৰ্ণমেণ্টখন ফেইলড গভৰ্ণমেণ্ট হৈ যাব হে ইভেন আফটাৰ ইলেকশ্যন being stable in the Lok Sabha is tremendously important he শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব Lok Sabha তেওঁ কনফিডেন্স মেইনটেইন কৰি ৰাখিব পাৰিব লাগিব ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে by charged expenditure is meant the expenditure from the consolidated fund of India which is non votable charged expenditure charged ব্যয় কাক কোৱা হয় expenditure from the consolidated fund of India which is non-votable expenditure incurred for which payment is pending expenditure that the president can incur without parliament's approval the sum required to meet all expenditure proposed to be made from the consolidated fund of India yar শুদ্ধ উত্তৰ হ'ব charged expenditures charge ব্যয় কাক কোৱা হয় যিসমূহ এক্সপেন্ডিচাৰ আমাৰ কনসলিডেটেড ফান্ড অফ ইণ্ডিয়াৰ পৰা লোৱা হয় which is non votable ঠিক আছে ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল জুডিশিয়াল ৰিভিউ ফাংচন অফ দ্য সুপ্ৰিম কোৰ্ট মিন্স এতিয়া চাওক সুপ্ৰিম কোৰ্টক এটা ইম্পৰ্টেন্ট এটা ফাংচন দিয়া হৈছে যাক আমি কি বুলি কওঁ যাক আমি জুডিশিয়াল ৰিভিউ বুলি কওঁ অৰ্থাৎ ন্যায়িক পৰ্যালোচনা বুলি কোৱা হয় আমাৰ উচ্চতম ন্যায়ালয়ক এটা ইম্পৰ্টেন্ট ফাংচন ন্যায়িক পৰ্যালোচনা এই এটা ইম্পৰ্টেন্ট ফাংচন এটা দিয়া হৈছে ইয়াৰ অৰ্থ কি জুডিশিয়াল ৰিভিউ মানে কি জুডিশিয়াল ৰিভিউ বুলি ক'লে আমি আসলে কি বুজো আজি ধৰি লওক পাৰ্লিয়ামেন্টে এটা ল পাস কৰিলে এই লটো আমাৰ যি আমাৰ সংবিধান আছে এই সংবিধানৰ লগত এলাইন কৰিছে নে নাই নে সংবিধান আমাৰ সংবিধানে কিছুমান বেসিক প্ৰিন্সিপলস ফলো কৰে যাক আমি বেসিক স্ট্ৰাকচাৰ বুলি আমি কওঁ বেসিক স্ট্ৰাকচাৰ বা ডক্ট্ৰিন বুলি কোৱা হয় ঠিক আছে বেসিক স্ট্ৰাকচাৰ অফ দি কনস্টিটিউশন বুলি কোৱা হয় যেনে ধৰি লওক আজি যদি আমি আমাৰ ইকুৱেলিটি যদি আমি মেইনটেইন কৰা নাই আমি যদি ডিসক্ৰিমিনেশন কৰিছো মানুহক যদি আমি জেন্ডাৰৰ বেসিছত যদি আমি ডিসক্ৰিমিনেশন কৰিছো কাৰোবাক যদি আমি আনটাচেবল বুলি আমি গণ্য কৰিছো তেনেহলে ডেফিনেটলি it will violate the things it will violate the prime morality of the constitution ঠিক আছে তো কনস্টিটিউশনত তেনেকে কিছুমান বেসিক স্ট্ৰাকচাৰ আছে যিবিলাক ভায়োলেট হলে আমাৰ সংবিধানখন আমাৰ কাৰণে সংবিধানখন খুব গুৰুত্বপূৰ্ণ হয়
সকলোৰে নিজৰ ধৰ্ম পুস্তক বা ধৰ্ম কিতাপসমূহ যেনেকৈ ইম্পৰ্টেণ্ট আমি এগৰাকী ভাৰতীয় নাগৰিক হিচাপে আমাৰ কাৰণে আমাৰ সংবিধানখনেই হৈছে আটাইতকৈ মোষ্ট ইম্পৰ্টেণ্ট আমি বাইবেল বুলি আমি কনচিডাৰ কৰি ল'ব পাৰোঁ তেনেস্থলত এতিয়া খ্ৰীষ্টিয়ানসকলৰ যেনেকৈ বাইবেল আমাৰ হিন্দুসকলৰ যেনেকৈ বেদ গীতা যি হওক আপুনি যেনেকৈ যি কনচিডাৰ কৰে ইউ কেন কনচিডাৰ ইট ঠিক আছে এগৰাকী ভাৰতীয় নাগৰিক হিচাপে তেনেস্থলত আজি যদি পাৰ্লিয়ামেণ্টে এনেকুৱা এটা ল পাছ কৰে যিটো আমাৰ সংবিধানৰ যি সেই বেচিক ষ্ট্ৰাকচাৰৰ লগত যদি মিলা নাই তেতিয়াহ'লে কি হ'ব দেন ইট উইল কাম আণ্ডাৰ জুডিচিয়েল ৰিভিউ সুপ্ৰিম কোৰ্টে জুডিচিয়েল ৰিভিউ কৰিব পৰা ক্ষমতা আছে তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব অপশ্যন চি এক্সামাইন দ্য কনষ্টিটিউচনেল ভেলিডিটি অফ দি ল যিকোনো এটা লৰ কনষ্টিটিউচনেল ভেলিডিটি আছে নে নাই বহু সময়ত আমি দেখা পাওঁ কনষ্টিটিউচনেল ভেলিডিটি নাথাকিলে তেতিয়া আমাৰ সুপ্ৰিম কোৰ্টে কি কৰে সেই পাৰ্টিকুলাৰ লখনক নাল এণ্ড ভইড বুলি কেঞ্চেল আউট কৰি দিয়ে ঠিক আছে শুদ্ধ উত্তৰ হ'ব আমাৰ অপশ্যন চি ইয়াৰ পিছত আমি আগবাঢ়ো 15 নম্বৰ প্ৰশ্নটিলৈ কি দিয়া আছে 15 নম্বৰ প্ৰশ্নটিত a change in distribution of powers between the center and the states can be done by আমাৰ কেন্দ্ৰ আৰু ৰাজ্যসমূহৰ মাজত যি ক্ষমতাৰ যি বিতৰণ সেই বিতৰণৰ পৰিৱৰ্তন কৰিব পৰা অধিকাৰ কাক দিয়া হৈছে কোনে কৰিব পাৰে এই কামটো change in power of center and state ঠিক আছে এটা চাওক মই অলৰেডি আপোনালোক প্ৰথম যেটো প্ৰশ্ন হে প্ৰথম প্ৰশ্ন অনুসৰি মই 7 স্কেডিউলৰ কথা ক'লো আৰু সেই 7 স্কেডিউলত কি কোৱা হৈছে পাৱাৰছ বিলাক ডিস্ট্ৰিবিউট কৰা হৈছে কাৰ মাজত সেন্টাৰ আৰু ষ্টেটৰ মাজত পাৱাৰসমূহ ডিস্ট্ৰিবিউট কৰা আছে তেনেহলে এই কামটো কোনে কৰিব পাৰিব অকল সেন্টাৰে কৰিব পাৰিব জানো নিশ্চয় নোৱাৰে অকল ষ্টেটে কৰিব পাৰিব জানো ডেফিনেটলি নোৱাৰে আজি যদি ষ্টেটৰ কিবা এটা পাৱাৰ যদি সেন্টাৰে যদি ল'ব খুজিছে বা সেন্টাৰৰ হাতত থকা কিবা এটা পাৱাৰ যদি তেওঁলোকে বিচাৰিছে যে নাই এই পাৰ্টটো আমি ষ্টেট সমূহকতে দি দিব পাৰো তেনেস্থলত অকল সেন্টাৰ বা অকল ষ্টেটে এই ডিসিশনটো ল'ব নোৱাৰে এই ডিসিশনটো কেনেকৈ কৰিব পৰা যাব কেনেকৈ ল'ব পৰা যাব ইটস আ কালেক্টিভ ডিসিশন আৰু ইয়াৰ বাবে আমি কি কৰিব লাগিব আমি ইয়াৰ বাবে আমাৰ সংবিধানখন আমি এমেন্ড কৰিব লাগিব আমাৰ যি আৰ্টিকল 368 আমাৰ সেই আৰ্টিকল 368 ৰ অন্তৰ্গত আমাৰ এমেন্ডমেন্ট প্ৰসিডিউৰছ আছে আমি এমেন্ড কৰিলেহে কাৰণ ইয়াতে সেন্টাৰ আৰু ষ্টেটৰ দুয়োৰে মতামত থাকিব লাগিব তাৰ পিছত আমি এমেন্ডমেন্ট প্ৰসিডিউৰ আমি চেঞ্জ আনিবৰ বাবে আমি এমেন্ডমেন্ট প্ৰসিডিউৰে আমি আগবাঢ়ি যাব পাৰিম হেহে শুদ্ধ উত্তৰ কি হ'ব আমাৰ শুদ্ধ উত্তৰ অপশ্যন সি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আমি আগবাঢ়ো কি দিয়া আছে the chief election commissioner of India holds office for a period of এটা চাওক ৰিসেন্টলি আমাৰ লোকসভা ইলেকশন হৈ গল আৰু সেই ইলেকশনত আমাৰ কি থাকে ইলেকশন কমিশন এখন থাকে হয়নে আৰু সেই ইলেকশন কমিশনত এটা ইম্পৰ্টেণ্ট পোষ্ট এটা থাকে আৰু সেই পোষ্টটো হৈছে চিফ ইলেকশন কমিশনাৰ যাক আমি কি বুলি কওঁ মুখ্য নিৰ্বাচন আয়ুক্ত বুলি কওঁ হয়নে চিফ ইলেকশন কমিশনাৰক কি বুলি কোৱা হয় মুখ্য নিৰ্বাচন আয়ুক্ত বুলি কোৱা হয় এতিয়া তেওঁ নিজৰ এই পজিশনটো কিমান দিন ৰাখিব পাৰে কিমান দিন তেওঁক এই পজিশনটো দিয়া হয় অপশ্যন এ 6 বছৰ অকল 6 বছৰ তেওঁ ৰাখিব পাৰিব আজি তেওঁ পইণ্ট হোৱাৰ পৰা আজিৰ ডেটৰ পৰা তেওঁ 6 বছৰলৈকে তেওঁৰ এই পদটো থাকিব নে ডিউৰিং দ্য প্লেজাৰ অফ দি প্ৰেচিডেণ্টে যি মতে প্ৰেচিডেণ্টে যেনেকুৱাকে তেওঁৰ আশীৰ্বাদ বা উইথ দ্য প্লেজাৰ অফ দি প্ৰেচিডেণ্ট ঠিক আছে for 6 years option C for 6 years or till the age of 65 years whichever is earlier ইয়াতে কি দিয়া আছে হয়তো আজি এপইন্টমেন্ট হল ধৰি লওক আজি এপইন্টমেন্টৰ পৰা 6 বছৰ হেতু হ'ব পাৰে ইন কেস তেখেতৰ যদি বয়স যদি 65 ইয়াৰ্স যদি হল তেনেহলে তেওঁৰ 6 বছৰ কমপ্লিট নহব পাৰে বাট তেখেতে কি কৰিব লাগিব তেখেতে ৰিটায়াৰমেন্ট তেখেতে সেই পদৰ পৰা তেওঁ ৰিটায়াৰমেন্ট ল'ব লাগিব whichever is earlier হয়তো 65 ইয়াৰ্স যদি তেওঁ আগতে হৈ যায় তেতিয়াহলে আগতীয়াকৈ তেওঁ সেই পদৰ পৰা তেওঁ ৰিটায়াৰমেন্ট ল'ব লাগিব অৰ যদিহে তেওঁ 6 ইয়াৰ্স আগতে হয় তেতিয়াহলে হয়তো 65 ইয়াৰ্স তেওঁৰ হোৱা নাই কিন্তু 6 ইয়াৰ্স যদি আগতে হৈ গল কমপ্লিট হৈ গল 6 ইয়াৰ্স টেনিয়ৰ তেনেহলে তেওঁ ৰিটায়াৰমেন্ট ল'ব লাগিব এআই হৈছে আমাৰ শুদ্ধ উত্তৰ মনত ৰাখিব শুদ্ধ উত্তৰ কি হয় শুদ্ধ উত্তৰ অপশ্যন সি ইয়াৰ পিছত আমাৰ আহে 17 নম্বৰ প্ৰশ্ন গ্ৰাম সভা আমাৰ যি গ্ৰাম সভা ইট কনজিষ্ট অফ গ্ৰাম সভাৰ গঠন আমি যদি গ্ৰাম সভা গঠন যদি আমি চাওঁ গ্ৰাম সভাত কি থাকে কোন থাকে 5 to 10 elected ward panchayats of the village panchayat হয় জানো অকল 5 to 10 ward panchayat অকল তেওঁলোকেই থাকিবনে ভিলেজ পঞ্চায়তৰ অকল চেয়াৰমেন সমূহেই থাকিবনে
নে অকল ব্লক লেভেল ইনষ্টিটিউচনৰ অকল চেয়াৰমেনেই থাকিব নে হ'ব পাৰে জানো ডেফিনেটলি নহয় এখন গ্ৰাম সভাত কোন থাকিব সকলো ভোটাৰ্ছ ইনক্লুডেড হৈ থাকে আমাৰ গ্ৰাম পঞ্চায়তৰ যিসকল ভোটাৰ্ছ তেওঁলোকে গ্ৰাম সভাৰ এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে সেয়েহে মনত ৰাখিব এতিয়া যেতিয়া আমি ভোটাৰ্ছ বুলি কওঁ এতিয়া ভোটাৰ্ছ বুলি ক'লে আমাৰ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট আমাৰ যি ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ আমাৰ সেই ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ অনুসৰি আমাৰ যিসকল লোকৰ 18 বা তাতোধিক বেছি বয়স যিসকলৰ হ'ল 18তকৈ ওপৰ বয়সৰ লোকসকল তেওঁলোক কি হ'ব পাৰে তেওঁলোক একোজন ভোটাৰ হ'ব পাৰে হয়নে আপোনালোকেও কেতিয়া 18 বা তাতকৈ বেছি বয়স হোৱাৰ লগে লগে আপোনালোকে ভোটিং ৰাইটছ আপোনালোকে পাইছে তেনেহ'লে সেয়েহে ভোটাৰ্ছ সকল গ্ৰাম সভাৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট প্লে কৰে বুলি আমি কনচিডাৰ কৰিব পাৰোঁ সেয়েহে শুদ্ধ উত্তৰ কি হয় শুদ্ধ উত্তৰ অপশ্যন বি ঠিক আছে তেনেহ'লে আমি 18 নম্বৰ প্ৰশ্ন দিলোঁ আগবঢ়ো একদম সহজ প্ৰশ্ন এটি আমাৰ যি পৌৰ নিগমৰ আমাৰ কাৰ্যবাহী মুৰব্বী কোন হয় এটা চাওক আমাৰ যি মিউনিচিপাল কৰ্পোৰেশ্যনৰ এক্সিকিউটিভ হেড কোন হয় পৌৰ নিগমৰ কাৰ্যবাহী আমাৰ মুৰব্বী কোন হয় মেয়ৰ হয় নে ছেক্ৰেটাৰী হয় নে কমিশনাৰ হয় নে ডেপুটি মেয়ৰ হয় একেবাৰে শুদ্ধ উত্তৰ কোন হয় কমিশনাৰ হয় মনত ৰাখিব মিউনিচিপাল কৰ্পোৰেশ্যন পৌৰ নিগমৰ কমিশনাৰ জনে হৈছে মিউনিচিপাল কমিশনাৰে হৈছে চিফ এক্সিকিউটিভ হেড ঠিক আছে কাৰ্যবাহী মুৰব্বী তেখেতৰ বিভিন্ন কাম থাকে এতিয়া ধৰক এনুৱেল বাজেট প্ৰিপেৰেশ্যনৰ পৰা ডিচিশ্যন মেকিঙৰ পৰা বিভিন্ন ইম্পৰ্টেণ্ট ৰোল তেখেতে প্লে কৰে 19 নম্বৰ প্ৰশ্ন দিলো আমি আগবাঢ়িছো ইন which of the following years did the right to information act came into force আমাৰ যি RTI act হে RTI act কোন চনত আহিছিল একদম সহজ প্ৰশ্ন উত্তৰ দি দিয়কচোন জলদি RTI act কোন চনত আহিছে RTI act আহিছে 2005 RTI act 2005 very easy answer শুদ্ধ উত্তৰ কি হয় শুদ্ধ উত্তৰ হয় অপচন সি মনত ৰাখিব শুদ্ধ উত্তৰ আমাৰ অপচন সি আৰু আজিৰ আমাৰ যি ADRE Polity Part 1 ৰ যি ম্যাৰাথন সেশন হে ম্যাৰাথন সেশনৰ শেষৰটি প্ৰশ্ন লৈ পেলাই আমি আপোনালোকৰ আগত আগবাঢ়িছো ইন দ্য ডিসচাৰ্জ of his functions the attorney general is assisted by the attorney general নিশ্চয় আপোনালোকে শুনিছে যদি শুনা নাই তেনেহলে মই কওঁ attorney general কোন হয় attorney general হৈছে আমাৰ গভৰ্ণমেন্টৰ লিগ্যাল এডভাইজাৰ বুলি আমি ক'ব পাৰো ঠিক আছে তেওঁ কোন হয় এগৰাকী লিগ্যাল এডভাইজাৰ ঠিক আছে তেওঁ কোনে এসিষ্ট কৰে তেওঁ কোনে সহায় কৰে তেওঁৰ নিজৰ কামসমূহত এজন সলিচিটৰ জেনেৰেল এটৰ্নি জেনেৰেলটো থাকিব তেওঁৰ লগত কোন থাকিব এজন সলিচিটৰ জেনেৰেলে তেওঁক সহায় কৰে নে দুজন সলিচিটৰ জেনেৰেল আৰু লগতে চাৰিজন এডিশনাল সলিচিটৰ জেনেৰেল নে অপচন সি এজন সলিচিটৰ জেনেৰেল আৰু দুজন এডিশনাল সলিচিটৰ জেনেৰেল নে অপচন ডি নান অফ দি এবাভ আমাৰ শুদ্ধ উত্তৰ কি হয় শুদ্ধ উত্তৰ হয় অপচন বি দুজন সলিচিটৰ জেনেৰেল আৰু চাৰিজন এডিশনাল সলিচিটৰ জেনেৰেলে কি কৰে আমাৰ যি এটৰ্নি জেনেৰেল আছে এটৰ্নি জেনেৰেলক বিভিন্ন গভৰ্ণমেন্ট ৰিলেটেড মেটাৰত তেখেতক সহায় কৰা আমি দেখা পাওঁ এআই আছিলে আমাৰ পাৰ্ট 1 ৰ খুব গুৰুত্বপূৰ্ণ কিছুমান প্ৰশ্ন যি আমি চেষ্টা কৰিছো আমাৰ যি আগন্তুক যিকোনো কম্পিটিটিভ এক্সামৰ বাবে আমি আশাবাদী যে আপোনালোকৰ বাবে খুব সহায় কৰিব এই প্ৰশ্নসমূহে আৰু হেহে আমি সদায় কওঁ we have the highest success ratio this is why you can trust competition care with highest success ratio আৰু আমি সদায় কওঁ যে by the officers for the officers বুলি কওঁ আমি কেৱল APSC বুলিয়ে নহয় যিকোনো এক্সাম যিকোনো কম্পিটিটিভ এক্সামিনেশ্যনৰ বাবে আমি সদায় আপোনালোকৰ লগত আমি সদায় আছো আৰু শেষত যদি আপোনালোকৰ ইন কেছ কিবা যদি আপোনালোকৰ কোৱেৰি থাকে সেই কোৱেৰিসমূহ আপোনালোকে যদি আমাক খুধিব বিচাৰে তেনেহলে ইয়াত দিয়া কন্টাক্ট নাম্বাৰটি অতি সোনকালে যোগাযোগ কৰিব পাৰে আৰু definitely at the তলত দিয়া কন্টাক্ট নাম্বাৰটিটো আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু ইয়াকে কৈ পেলাই মই আমাৰ আজিৰ এই ভিডিওটি সামৰণি মাৰিছো যদি ভিডিওটি চাই যদি ভাল পাইছে তেনেহলে লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ